নমস্কাৰ টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আই পি এলৰ নতুন সময়সূচী ঘোষণা কৰা হৈছে। মুম্বাই ইণ্ডিয়ানছ আৰু চেন্নাই ছুপাৰ কিংছৰ মাজত হ'ব প্ৰথমখন মেটচ। আৰু আই পি এলৰ নতুন সময়সূচী ইতিমধ্যেই ঘোষণা কৰা হৈছে। মুম্বাই ইণ্ডিয়ানছ আৰু চেন্নাই ছুপাৰ কিংছৰ মাজত হ'ব প্ৰথমখন মেটচ আৰু 19 ছেপ্টেম্বৰত ডুবাইৰ আবুধাবিত অনুষ্ঠিত হ'ব প্ৰথমখন খেল। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 আৰম্ভ হ'ব আই পি এলৰ প্ৰথমখন মেটচ। আই পি এলৰ চূড়ান্ত খেল অনুষ্ঠিত হ'ব 10 নৱেম্বৰত আৰু 53 দিন 8টা দলৰ মাজত হ'ব 60খনকৈ মেটচ। আৰু এইবাৰ UAEত অনুষ্ঠিত হ'ব 13 সংখ্যক আই পি এল। আবুধাবি শ্বাহৰাজ আৰু ডুবাইত অনুষ্ঠিত হ'ব আই পি এলৰ খেল। বহু প্ৰত্যাশিত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ নতুন সময়সূচী ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু মুম্বাই ইণ্ডিয়ানছৰ লগতে চেন্নাই ছুপাৰ কিংছৰ সৈতে প্ৰথমখন মেটচ অনুষ্ঠিত হ'ব আবুধাবিত। আৰু 19 ছেপ্টেম্বৰত আবুধাবিত অনুষ্ঠিত হ'ব প্ৰথমখন আই পি এলৰ মেটচ। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 আৰম্ভ হ'ব প্ৰথমখন খেল আৰু আই পি এলৰ চূড়ান্ত খেল অনুষ্ঠিত হ'ব 10 নৱেম্বৰত। 53 দিনত 8টা দলৰ মাজত অনুষ্ঠিত হ'ব 60খনকৈ খেল আৰু এইবাৰ UAEত অনুষ্ঠিত হ'ব 13 সংখ্যক ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ। আবুধাবি শ্বাৰজাহ আৰু ডুবাইত অনুষ্ঠিত হ'ব আই পি এলৰ খেল। ইতিমধ্যে প্ৰস্তুতি তুংগত হৈ উঠিছে। প্ৰথমখন খেলৰ সময়সূচী দি দিয়া হৈছে। 19 ছেপ্টেম্বৰত আবুধাবিত অনুষ্ঠিত হ'ব প্ৰথমখন খেল আৰু মুম্বাই ইণ্ডিয়ানছৰ বিপক্ষে যুঁজিব চেন্নাই ছুপাৰ কিংছে। চেন্নাই ছুপাৰ কিংছ আৰু মুম্বাই ইণ্ডিয়ানছৰ মাজত প্ৰথমখন মেটচ অনুষ্ঠিত হ'ব আবুধাবিত। আৰু ইফালে আই পি এলৰ চূড়ান্ত খেল অনুষ্ঠিত হ'ব 10 নৱেম্বৰত আৰু 53 দিনত 8টা দলৰ মাজত অনুষ্ঠিত হ'ব 60খনকৈ খেল। ইতিমধ্যে টাইমেটৰ আনখন স্ক্ৰীণত সেই সময়সূচী দেখুৱাই আছে। আৰু 53 দিনত 8টা দলৰ মাজত অনুষ্ঠিত হ'ব 60খনকৈ খেল। আনখন স্ক্ৰীণত টাইমেটৰ দৰ্শকসকলক সেই সময়সূচী সম্বলিত এখন পত্ৰ দেখুৱাই আছোঁ। আৰু প্ৰথমখন মুম্বাই ইণ্ডিয়ানছৰ বিপক্ষে যুঁজিব চেন্নাই ছুপাৰ কিংছে 19 অক্টোবৰত। 19 ছেপ্টেম্বৰত আবুধাবিত অনুষ্ঠিত হ'ব আই পি এলৰ প্ৰথমখন মেটচ।